থাকে, বহুতো সংঘাত থাকে, সুখৰ দিন থাকে, দুখৰ দিন থাকে, ছাঁ পোহৰ। কিন্তু মূলত আমি ভাবোঁ যে জীৱন এবাৰ পাওঁ আমি, আৰু এই পৃথিৱীখন সঁচাকৈ বহুত ধুনীয়া। যদি বা বহুত মানুহে পৃথিৱীখন লেতেৰা কৰিব বিচাৰে, কিন্তু তাৰপিছতো কওঁ যে জীৱন জিন্দাবাদ। আৰু মই ভাবোঁ যে এটা জীৱনৰ আন জীৱনলৈকে দায়িত্ব থাকে, এটা জীৱনৰ আন জীৱনক দিবলগীয়া বহুত কিবা কিবি থাকে। আৰু সেইকাৰণে আমি জীৱনৰ কাৰণে যোগাত্মক হ'লে দুখৰ দিনতো। আৰু সেইবাবে কবিতাৰ মাজেৰে ক'ব বিচাৰিছোঁ জীৱন জিন্দাবাদ। জীৱন জিন্দাবাদ যদিও কিতাপখন মই লিখিছোঁ, কিন্তু কথা মই ভাবোঁ যে কলমটোহে মোৰ বা তাত নামটোহে লিখা আছে মোৰ। কিন্তু মই ভাবোঁ যে এই কবিতা যিকোনো আমাৰ প্ৰজন্মৰ, যিকোনো এই সুখ আৰু দুখৰ মাজেৰে পাৰ হোৱা যুৱক যুৱতীৰ মনৰ কথা। গতিকে যদিও বা কবিতাখিনি লিখক হিচাপে হিমাংশু প্ৰসাদ দাস নাম আছে, কিন্তু মই ভাবোঁ যে এই কবিতাখিনি লিখক আচলতে গোটেই অসমৰ আমাৰ এই দুখ যাতনাৰ সময়খিনি পাৰ হৈ অহা, ভাল মৰমৰ দিনবিলাক পাৰ হৈ অহা আমাৰ গোটেই প্ৰজন্মটোৰ মনৰ কথা।